অভাৱনীয় মূল্যবৃদ্ধিৰ প্ৰতিবাদত যোৱাকালি ধুবুৰী জিলা কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে যৌথভাৱে চাপৰ ধীৰঘাটৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথত যোগান মন্ত্ৰী ফণী ফুকন চৌধুৰীৰ প্ৰতিমূৰ্তি দাহ কৰি প্ৰতিবাদী বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰে। বিজেপি চৰকাৰে হাই হাই, যোগান মন্ত্ৰীয়ে গাড়ীয়েৰক, ফণী ফুকন চৌধুৰী মুৰ্দাবাদ আদি চৰকাৰ বিৰোধী বিভিন্ন শ্লোগানেৰে প্ৰায় শতাধিক প্ৰতিবাদকাৰীয়ে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। এফালে বজাৰত অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিত জুৰুলা হৈ পৰিছে সৰ্বসাধাৰণ জনতা। তেনে সময়তে বিধায়ক প্ৰশান্ত ফুকনৰ পিঁয়াজৰ মূল্য বৃদ্ধি সন্দৰ্ভত তুলুঙা মন্তব্য কৰাক লৈ সৰব ধুবুৰী জিলা কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি অতিৰিক্ত মূল্য বৃদ্ধি বিৰুদ্ধে আজি অসমৰ যোগান মন্ত্ৰী মহোদয়ৰ ফণী চৌধুৰী মহোদয়ৰ মূৰ্তিৰ প্ৰতি দাহ কৰিলোঁ, তেওঁৰ জুমুৰ দাহ কৰিলোঁ। আপোনালোকে জানে যে পেট্ৰল পাম্প, ডিজেল পাম্প পিঁয়াজৰ দাম, আলুৰ দাম আদি কৰি নিত্য সামগ্ৰীৰ দাম ধীৰে ধীৰে বাঢ়ি আছে। এই চৰকাৰখনে মূল্যবৃদ্ধি ৰোধ কৰাৰ চেষ্টা তালৈ কৰা নাই। আমি দেখিছোঁ যে অসমৰ ৰাইজক তালৈ কংগা কৰি পেলাইছে। গতিকে আমি অচিৰাই অসমৰ যোগান মন্ত্ৰী মহোদয়ৰ পদত্যাগ দাবী কৰিছোঁ আৰু লগতে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল তেওঁ ব্যৰ্থ হৈছে, অসম চৰকাৰে ব্যৰ্থ হৈছে। আমি তেখেতৰ অসমৰ মুখ্যমন্ত্ৰী মহোদয়ৰ পদত্যাগ দাবী কৰিছোঁ। আমি দেখিছোঁ যে অসমৰ ৰাইজে আপোনালোকে লকডাউনৰ সময়ত অসমৰ ৰাইজৰ অৱস্থা একেবাৰে বেয়া কৰি দিছে। অতি শীঘ্ৰে যদি এনে মন্তব্যৰ পৰা বিৰত নাথাকে তেনেহ'লে ভৱিষ্যতে বিষম পৰিস্থিতিৰ সন্মুখীন হ'ব বুলি ৰাজ্য চৰকাৰ এই সকীয়নী সংগঠন দুটাৰ চাপৰ পৰা মোনা আহমেদৰ ৰিপৰ্ট এনি টাইম 24।